Namaskar. News 18 Assam North Eastৰ বিশেষ সম্প্ৰচাৰলৈ স্বাগতম জনাইছো মই ৰশ্মিতাই। আৰু আজিৰ পৰা G20 শীৰ্ষ সন্মিলন ইতিমধ্যে আৰম্ভ হৈছে। রাজধানী দিল্লীত আৰম্ভ হৈছে G20ৰ শীৰ্ষ সন্মিলন ইতিমধ্যে বিদেশী যিসকল অতিথি তেওঁলোকক অতি সুন্দৰকৈ আপ্যায়ন কৰা হৈছে বিমান বন্দৰত কালিৰ দিনটোৰ পৰা দেখিবলৈ পোৱা গৈছে যে বিদেশী ৰাষ্ট্ৰপ্ৰধানসকলক খুব সুন্দৰকৈ আদৰি অনা হৈছে বিমান বন্দৰৰ পৰা য'ত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে 29খন দেশৰ ৰাষ্ট্ৰপ্ৰধান আহি থিতাপি লৈছেহি ইতিমধ্যে নতুন দিল্লীত আৰু আজি পুৱা 9 বজাৰ পৰা দেখিবলৈ পোৱা গৈছে যে ভাৰত মণ্ডপত এনেদৰে এইসকল বিদেশী অতিথিৰ আগমন ঘটিছে এক পৃথিৱী এক পৰিয়াল এজেন্ডাক লৈ হ'ব আলোচনা আৰু ৰাষ্ট্ৰপতি দ্ৰুপদী মুৰ্মুৰ অভ্যৰ্থনাত আজি নৈশ ভোজৰ আয়োজন কৰা হৈছে নিশাৰ ভাগলৈ কিন্তু পুৱা 9 বজাৰ পিছতে এনেদৰে দেখিবলৈ পোৱা গৈছে যে অতিথিসকলৰ আগমন ঘটিছে ভাৰত মণ্ডপমলৈ আৰু দিল্লীত কোন কোন অতিথি আহি উপস্থিত হৈছে মই জনাইছোঁ দিল্লীত উপস্থিত হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন উপস্থিত হৈছে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাক উপস্থিত হৈছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' পিছিডা দিল্লীত উপস্থিত হৈছেহি কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ক্ৰুড উপস্থিত হৈছে আৰু এনেদৰে 29খনকৈ দেশৰ ৰাষ্ট্ৰপ্ৰধান আহি উপস্থিত হৈছেহি নতুন দিল্লীত আৰু কালিৰ দিনটো দেখিবলৈ পোৱা গৈছে যে ঋষি সুনাকক যেতিয়া আদৰি অনা হৈছিল ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকক আদৰি অনাৰ সময়ছতে অসমৰ বিহুৰে তেওঁক অভ্যৰ্থনা জনোৱা হৈছে অসমৰ বিহুৰে তেওঁক আদৰি অনা হৈছে বিমান বন্দৰত যেতিয়া ঋষি সুনাক আহি উপস্থিত হৈছেহি তেতিয়া বিহুৰে তেওঁক আদৰণি জনোৱা হ'ল বিহু নৃত্যৰে কিন্তু তাক লৈ কিছু বিতৰ্কৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে বহুতে বিহুৰ যি নৃত্য বা যি সাজপাৰ তাক লৈ তুমুল সমালোচনা কৰা কিন্তু পৰিলক্ষিত হৈছে আনহাতে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিশ্বগুৰু ভাৰতৰ নেতৃত্বত এইবাৰ প্ৰায় 200ৰো অধিক বৈঠক সম্পন্ন হৈছে 29খনকৈ দেশৰ নেতৃত্বৰ লগতে 14টাকৈ আন্তৰ্জাতিক সংস্থাৰ মুৰব্বীয়েও এই সন্মিলনত যি G20 সন্মিলন দুদিনীয়াকৈ অনুষ্ঠিত হ'ব এই সন্মিলনত অংশগ্ৰহণ কৰিব G20 সন্মিলনত 29খনকৈ দেশৰ ৰাষ্ট্ৰপ্ৰধানৰ লগতে অংশগ্ৰহণ কৰিব আন্তৰ্জাতিক সংস্থাৰ মুৰব্বীয়েও আনহাতে দেখিবলৈ পোৱা গৈছে যে G20ত এইবাৰ আমন্ত্ৰণ লাভ নকৰিলে বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে তেওঁ অংশগ্ৰহণ কৰাৰ কথা আছিল যদিও কিন্তু তেওঁ আমন্ত্ৰণ লাভ নকৰাৰ কথা উল্লেখ কৰিছে আনহাতে আন এক খবৰ আহি পৰিছে যে G20ৰ সন্মিলনলৈ যিহেতু নিমন্ত্ৰণ কৰা হৈছে কিন্তু নৈশ ভোজন অংশগ্ৰহণ নকৰে মনমোহন সিং দেউৰা মমতা বেনাৰ্জী অৰবিন্দ কেজৰিৱাল হেমন্ত সোৰেন এম কে ষ্টেলিন আৰু নীতিশ কুমাৰ তেওঁলোকক নৈশ ভোজলৈ আমন্ত্ৰণ কৰা হৈছিল কিন্তু তেওঁলোকে এই নৈশ ভোজত অংশগ্ৰহণ নকৰাৰ কথা উল্লেখ কৰিছে